সবচেয়ে আকর্ষণীয় নিরীহ করা পরিস্থিতির তেরা মিনিট আট দশমিক পাঁচ কোটি বছর আগতে ইয়াৰ বাকী দুখন সাত মিটাৰ বহল আৰু দুজন প্ৰায় ইয়াৰ বুৰস্কাৰ জয় তললৈ ডাঙৰ ফল তাৰ দীঘল সুতৰ বাবে সৃষ্টি হোৱা গতিবায়ু বাধা চিকিৎসা যুগৰ সময়ত পৃথিৱীৰ বৃহৎ ভূমিখণ্ডৰ পৃথকীকৰণ প্ৰক্ৰিয়া চলি আছে। এই যুগতে অতি বেগাই দৌৰিব পৰা ডাইনছৰ ভেলোচিৰাপ্টৰৰ আৱিষ্কাৰ ইয়াৰ মূল তাৰ টান নিৰ্ভৰকৈ ঘূৰিবৰ সময়ত পৰি নাযাবলৈ বিপৰীত ওজনৰ টান হয় পৰিতোচৰাত আৰু এনাটোচৰাত ত্ৰিমে ভতি আৰু দহ মিটাৰ পৰ্যন্ত দীঘল আছিল মতা পৰিতোচৰাতবোৰে শত্ৰুক দমন কৰিবলৈ মুখৰে তীব্ৰ আৰু তীব্ৰ শব্দ উৎপন্ন কৰে এইটোহে পাপু পাৰ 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 অতান অতাইকা